নমস্কাৰ ছাৰ এই বিহুৰ বতৰত আজি বিহুৰ প্ৰথম দিনাখন আপোনাক আমি অসমবাসী হিচাপে আমাৰ সম্ভাষণ আদৰণি আৰু নমস্কাৰ জনাইছো ধন্যবাদ আপোনাক লৈ আমি গৌৰৱান্বিত আজি ত্ৰিশটা বছৰে আপোনাৰ ৰাজহুৱা জীৱনত বিভিন্ন ক্ষেত্ৰত কাম কৰি আজি আপুনি দেশৰ নীতি নিৰ্ধাৰকৰ ঊৰ্ধতম পৰ্যায়ত থাকি দেশৰ কেইগৰাকীমান মাত্ৰ ব্যক্তিৰ মাজত আপুনি অৱস্থান কৰি দেশৰ নীতি নিৰ্ধাৰক হিচাপে আপুনি সেৱা আগবঢ়াই আছে আৰু এই সময়ত আমি দেখো যে আপুনি অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ক্ষেত্ৰত কাম কৰি বিচিত্ৰ অভিজ্ঞতাৰে আজিৰ পৰ্যায়টোত আপুনি উপনীত হৈছে আমি দুনাই কোৱাৰ প্ৰয়োজন নাই যে অসম তথা উত্তৰ পূৰ্বাঞ্চল বিচিত্ৰ আমাৰ বৈচিত্ৰময় সাংস্কৃতিক সম্ভাৰৰ এক ডাঙৰ ভাণ্ডাৰ পৃথিৱীৰ বিভিন্ন ক্ষেত্ৰৰ কথাও যদি আমি আলোচনা কৰোঁ উত্তৰ পূৰ্বাঞ্চলত যেন সকলোখিনি থোপ খাই আছে আৰু ইয়াৰ বৈচিত্ৰবোৰ যেন যিমান ধৰণে ৰাইজৰ আগত তুলি ধৰিব লাগে সেইধৰণে আমি কৰিব পৰা নাই কিন্তু তাৰ মাজতো বিগত সময়খিনিত আমি যদি স্বাধীনতাৰ পিছৰ পৰাই চাওঁ বিভিন্ন সাংস্কৃতিক সংগঠন বিভিন্ন সামাজিক সংগঠন বিভিন্ন ৰাজনৈতিক সংগঠন আৰু খুব সংক্ষেপে যদি আমি কওঁ যে আকাশবাণী আৰু তাৰপিছত দূৰদৰ্শনে সমগ্ৰ দেশখনক সাংস্কৃতিকভাৱে একগোট কৰি ৰখাত এক একেডাল সূতাৰে বান্ধি ৰখাৰ ক্ষেত্ৰত এক উল্লেখনীয় ভূমিকা পালন কৰি আহিছে আৰু সামগ্ৰিক এই প্ৰচেষ্টাত আমি আজি ভাৰতবৰ্ষ এক জাতি হৈ পৃথিৱীৰ আগত মূৰ তুলি থাকিব পাৰিছোঁ এই ক্ষেত্ৰত এই সময়খিনিত বিহুৰ আজিৰ এই উপলক্ষত আপুনি ছাৰ আমি অসমবাসী হিচাপে উত্তৰ পূৰ্বাঞ্চলৰ নিবাসী হিচাপে আৰু কিবা কৰিবলগীয়া আছে বুলি আপুনি ভাবে নেকি কি কৰিবলগীয়া আছে বুলি আপুনি ভাবে সমাজখনেতো বহুত কিছু কৰিবলগা আছে যিয়ে কি নহওক আজি আপুনি বিহুৰ বতৰত মোৰ সৈতে বাৰ্তালাপ কৰাৰ বাবে যিটো অনুষ্ঠান আয়োজন কৰিলে তাৰ বাবে মই আপোনাক ধন্যবাদো জনাইছোঁ আপোনাৰ সতীৰ্থসকলকো আৰু আপোনাৰ যোগেদি অসমৰ ৰাইজলৈ মই আন্তৰিক শ্ৰদ্ধা জনাইছোঁ আৰু ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ আমাৰ বহুত কৰিব লগা আছে এতিয়া একবিংশ শতিকা মই সদায় এটা কথা উপলব্ধি কৰোঁ এতিয়া প্ৰতিযোগিতাৰ মাত্ৰা বৃদ্ধি পাইছে এতিয়া আমি অধিক কষ্ট কৰিব লাগিব কাৰণ যুগটোৱে তেনেধৰণে আমাক গঢ় লৈ উঠাটো বিচাৰে এইটো যুগৰ আহ্বান সময়ৰ আহ্বান এতিয়া আপুনি পাকৈত হ'বই লাগিব পাকৈত হ'লেহে ছাৰ্ভাইভ কৰিব লাচিত বৰফুকনে বৰফুকন উপাধি বা সেই সেনাপতিৰ দায়িত্ব পোৱাৰ প্ৰাকমুহূৰ্তত যিমানখিনি তেখেতে কষ্ট কৰি তেখেতৰ শ্ৰেষ্ঠতাটো প্ৰদৰ্শন কৰিছিল যাৰ যোগেদি তেখেতে ৰজাৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছিল হয়নে আস্থা আৰু বিশ্বাসৰ পাত্ৰ হিচাপে তেওঁ নিজক নিৰ্মাণ কৰিবলৈ সক্ষম হৈছিল ঠিক তেনেধৰণে এতিয়া জাতিটোৱে বিশেষভাৱে কষ্ট কৰিব লাগিব কাৰণ আমাৰ প্ৰতিযোগিতা বিভিন্ন স্তৰত আছে উইডিন দা কাণ্ট্ৰি আছে যিটো হেল্ডি কম্পিটিশ্যন বুলি কয় আৰু গোটেই গ্ল'বেল এছপেক্টতো আছে গতিকে অসমীয়া জাতিটোৱে বা উত্তৰ পূৰ্বাঞ্চলে ভাৰতবৰ্ষৰ বুকুত শ্ৰেষ্ঠ আমি যদি অঞ্চল হিচাপে নিজক গঢ় দিব লগা হয় তেতিয়াহ'লে আমি পৃথিৱীৰ বিভিন্ন প্ৰান্তত মানুহে যেনেধৰণে অনুশীলন কৰিছে বিভিন্ন কৰ্মক্ষেত্ৰত নিজক গঢ় দিবৰ বাবে নিজৰ ব্যক্তিত্ব নিৰ্মাণ কৰিবৰ বাবে নিজৰ দৃঢ়তা দক্ষতা যোগ্যতা একাগ্ৰতা শৃংখলাবদ্ধতা সকলো ক্ষেত্ৰতে মানুহে যেতিয়া নিজক সঠিকভাৱে গঢ় দিয়াৰ যিখিনি প্ৰয়াস কৰিছে তাৰ লগত আমি ফেৰ মাৰিব পৰাকৈ আমিও তেনে সেই মাত দিশতে আগবাঢ়ি যাব লাগিব গতিকে মই ভাবোঁ যে এতিয়া উঠি অহা প্ৰজন্মই আজিৰ তাৰিখত যিখিনি সুবিধা লাভ কৰিছে কাৰণ এটা সময়ত এজন খেতিয়কে উৎপাদিত সামগ্ৰীবিলাক বজাৰত উচিত মূল্যত বিক্ৰী কৰাৰ সুবিধা পোৱা নাছিল যাতায়ত নাছিল যোগাযোগ ব্যৱস্থা নাছিল কানেক্টিভিটি নাছিল কিন্তু এতিয়া আধুনিক যুগত আমি দেখিছোঁ যে সকলো ব্যৱস্থা আজি গঢ় লৈ উঠিছে হয়নে গতিকে এই মুহূৰ্তত এতিয়া এটা ঠাইৰ পৰা আন ঠাইলৈ যোৱাৰ সেই অসুবিধাটো নাই এতিয়া আপোনাৰ বাৰীত উৎপাদিত শাক পাচলি বা ফল মূল বা অন্যান্য যদি শস্যবিলাক আপুনি যদি ওচৰৰ বজাৰত বিক্ৰী কৰিব লগা হয় আপোনাৰ ঘৰৰ সন্মুখতে আপুনি গাড়ী এখন পোৱাৰ সুবিধাটো আছে গাড়ীখন আহিব কাৰণ ৰাস্তাটো ভাল মানে বজাৰখন ঘৰলৈ বজাৰখন ঘৰলৈ আহিলে গতিকে সেই যুগত আমি আছো এতিয়া এই কথাটো মনত ৰাখিব লাগিব আৰু গতিকে এতিয়া গ্ল'বেল ভিলেজ বুলি পেলাই পৃথিৱীখনক কোৱা হৈছে কিহৰ কাৰণে কমিউনিকেশ্যন যোগাযোগ ব্যৱস্থা ইমান প্ৰবল হৈ উঠিল আমাৰ যিটো কমিউনিকেশ্যন ইনফৰ্মেশ্যন টেকন'লজিটোৱে ইমান কমিউনিকেশ্যনটোক সবল কৰি তুলিলে ফলত আপুনি এই মুহূৰ্তত এমেৰিকা এনি পাৰ্ট অফ দ্য গ্ল'ব আপুনি কথা পাতিব পাৰে হয় গতিকে সেই ব্যৱস্থাটো এতিয়া গঢ় লৈ উঠিলে পৃথিৱীৰ বুকুত তাৰ মাজত প্ৰতি প্ৰতিযোগিতা কৰিব লাগিব হয় গতিকে কি পৰ্যায়লৈকে প্ৰতিযোগিতাটো গৈছে সকলোৱে এই কথাটো উপলব্ধি কৰিব লাগিব মই ভাবোঁ যে সেইকাৰণে আমাৰ বহুত কৰিব লগা আছে আমাৰ সম্পদ সম্ভাৱনা শক্তি বিৰাজমান আমাৰ সাংস্কৃতিক সম্পদ আছে বনজ সম্পদ আছে জলসম্পদ আছে মানৱ সম্পদ আছে আধ্যাত্মিক সম্পদ সকলো সম্পদ বিৰাজমান কিন্তু এই সম্পদৰাজিক আজি আধুনিক ধ্যান ধাৰণৰে ইয়াক যদি অধিক প্ৰবল ৰূপ দিব লগা হয় তেতিয়াহ'লে নিশ্চিতভাৱে অধিক পৰিশ্ৰম কৰিব লাগিব তাৰ তাৰ কাৰণে আমি নিজকে প্ৰস্তুত কৰিবৰ কাৰণে আমাক প্ৰশিক্ষণ লাগিব তাৰ কাৰণে আমাক শিক্ষা লাগিব আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্য আমাৰ ইয়াতে আছে তেনেধৰণৰ শিক্ষানুষ্ঠানবিলাকে বিশ্ববিদ্যালয়বিলাকে আমাৰ মানৱ সম্পদ গঢ়িব লাগিব বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে আৰু তাত নিশ্চয়কৈ আপোনালোকৰ দৰে নীতি নিৰ্ধাৰকসকলে বিশেষভাৱে কাৰ্যব্যৱস্থা গ্ৰহণ কৰি তেওঁলোকক সহায় কৰিব লাগিব ডেফিনেটলি আৰু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এতিয়া নতুন নতুন ধ্যান ধাৰণাৰে আজি ভাৰতবৰ্ষখনক বিশ্বৰ বুকুত বিশেষভাৱে গঢ় দিয়াৰ প্ৰয়াস কৰিছে সেইকাৰণে শিক্ষানীতিৰ পৰা আৰম্ভ কৰি বিভিন্ন ক্ষেত্ৰত নতুন নতুন নীতি প্ৰৱৰ্তন কৰা হৈছে আৰু নীতিবিলাকে এতিয়া সঠিক দিশৰ সন্ধান দিছে আৰু যিটো ভিশ্যন তেখেতে আজিৰ তাৰিখত ভাৰতবৰ্ষৰ জনগণৰ সন্মুখত দাঙি ধৰিছে প্ৰতিটো বিষয়ত এটা লক্ষ্য স্থিৰ কৰি দিছে যেনেকৈ ভাৰতবৰ্ষক কৈছে অহা পঁচিছ বছৰ দুহেজাৰ সাতচল্লিছৰ ভিতৰত ভাৰতবৰ্ষখনে নিজক আত্মনিৰ্ভৰ কৰি তুলিব লাগিব যাতে পৃথিৱীৰ অন্যান্য ৰাষ্ট্ৰৰ ওচৰত আমি হাত পাতিব লগা নহয় মেক ইন ইণ্ডিয়া কাৰ্যসূচীৰ যোগেদি অৰ্থাৎ আমাৰ সেইখিনি দক্ষতা যোগ্যতা আছে কিন্তু আমি তাৰ বিকাশৰ বাবে যিখিনি আধুনিক ধ্যান ধাৰণাই নতুন নতুন অনুষ্ঠান প্ৰতিষ্ঠান গঢ় লৈ উঠিব লাগিব যাৰ কাৰণে ষ্টাৰ্টআপ হওক ইউনিকৰ্ণ হওক এই সকলোবিলাক কথা আজি ভেলু এডিশ্যন ইনকুবিন এই সকলোবিলাক আজি আধুনিক ধ্যান ধাৰণাৰে ভাৰতবৰ্ষৰ বুকুত গঢ় লৈ উঠাৰ প্ৰধান কাৰণটো হৈছে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ ভিছনটো স্কিল ইণ্ডিয়া মেক ইন ইণ্ডিয়া ডিজিটেল ইণ্ডিয়া এইবিলাক কোৱাৰ লগে লগে কি হ'ল প্ৰতিজন ভাৰতীয় এতিয়া চিন্তা কৰিছে ডিজিটেল ইণ্ডিয়া মানে কি মেক ইন ইণ্ডিয়া মানে কি স্কীল ইণ্ডিয়া মানে কি উইমেন এম্পাৱাৰ মানে কি ইউথ এম্পাৱাৰমেণ্ট মানে কি অৰ্থাৎ প্ৰতিটো ছেক্টৰৰ মানৱ সম্পদক সবলীকৰণ কৰি যোগ্যতা আৰু দক্ষতা বৃদ্ধি কৰি ভাৰতবৰ্ষক স্বাৱলম্বী কৰাৰ যিটো যাত্ৰা তেখেতে আৰম্ভ কৰিছে সবল যাত্ৰা দৃঢ় যাত্ৰা সেই যাত্ৰা তেখেতে আৰম্ভ কৰাৰ বাবে আজি ন বছৰৰ ভিতৰত এটা বৈপ্লৱিক পৰিৱৰ্তন সকলোৱে প্ৰত্যক্ষ কৰিছে প্ৰতিজন ভাৰতীয়ই আজি উপলব্ধি কৰিছে যিখন ভাৰতবৰ্ষত দুহেজাৰ চৈধ্য চনত পৃথিৱীৰ বুকুত টেন পজিশ্যনত আছিল ৱৰ্ল্ড লাইক ইকনমি হিচাপে এতিয়া সেইখন ভাৰতবৰ্ষে কেৱল ন বছৰৰ ভিতৰত পৃথিৱীৰ ৱৰ্ল্ড লাইক ইউনো বিগেষ্ট ইউন' ফিফ বিগেষ্ট ইকনমি হিচাপে নিজক প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হ'ল অৰ্থাৎ পৃথিৱীৰ পঞ্চম স্থানত আজি ভাৰতবৰ্ষই প্ৰদাপন কৰিবলৈ সক্ষম হ'ল মোদী ডাঙৰীয়াৰ সবল নেতৃত্বৰ বাবে সুযোগ্য নেতৃত্বৰ বাবে গতিকে এজন নেতাই যেতিয়া ভিছন দিয়ে এজন নেতাই যেতিয়া সঠিক দিশৰ সন্ধান দিয়ে এই দিশেৰে আমি যাব লাগিব এইটো ব্যৱস্থাত যাব লাগিব এই নীতিত আমি কাম কৰিব লাগিব এইখিনি কাৰ্যসূচী আমি ৰূপায়ণ কৰিব লাগিব সময়মতে ৰূপায়ণ কৰিব লাগিব আৰু এইটো টেকন'লজি ইনকৰ্পৰেট কৰিব লাগিব গতিকে এই গোটেই কথাবিলাক আজি ইনকৰ্পৰেট কৰাৰ কাৰণে ভাৰতবৰ্ষৰ ব্যৱস্থাটো শক্তিশালী হৈ উঠিল গুড গভৰ্ণেঞ্চ ইজ অব্ ডুইং বিজনেছ ইজ অৱ লিভিং এই সকলোবিলাক নতুন নতুন সংজ্ঞা আমাৰ জীৱনত আজি প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হৈছে যাৰ বাবে এতিয়া প্ৰতিজন ভাৰতীয় আম্মবিশ্বাস গঢ় লৈ উঠিছে আৰু সেইজন ভাৰতীয়ই আজি ন বছৰ আগলৈকে সেই মনোবল নাছিল তেখেতসকলে সদায় ৱেষ্টৰ ওপৰত নিৰ্ভৰ কৰিছিল যিকোনো এটা বস্তু কিনিব লগা হ'লে বিদেশৰ পৰা কিনিব লগা সেইকাৰণে কিন্তু এতিয়া ভাৰতবৰ্ষই মেক ইন ইণ্ডিয়াৰ যোগেদি এতিয়া আপুনি শুনি ভাল পাব কিছুদিনৰ আগত আপোনালোকে এইবিলাক কথা দূৰদৰ্শনৰ যোগেদি প্ৰকাশ পাইছে কেনেধৰণে আমি ডিফেন্স ছেক্টৰত অধিক এতিয়া আমাৰ দেশতে আমি উৎপাদন কৰোঁ আমি পৃথিৱীৰ বিভিন্ন ৰাষ্ট্ৰলৈ এতিয়া অস্ত্ৰ শস্ত্ৰ বিক্ৰী কৰিবলৈ বা অন্যান্য যান বাহন বিক্ৰী কৰিবলৈ আমি সক্ষম হৈছোঁ এই ভাৰতবৰ্ষৰ বুকুতেই পৃথিৱীৰ অন্যতম সৰ্ববৃহৎ যুদ্ধ জাহাজ ভাৰতবৰ্ষে আজি নিৰ্মাণ কৰিবলৈ সক্ষম হ'ল আগতে সদায় আমি ইউৰোপৰ পৰা কিনিছিলোঁ আমেৰিকাৰ পৰা কিনিছিলোঁ ৰাছিয়াৰ পৰা কিনিছিলোঁ গতিকে সেই যে আমনিৰ্ভৰ হোৱাৰ যিটো একজাম্পল আজি মানুহৰ সন্মুখত যিটো ইতিমধ্যে দাঙি ধৰা হৈছে বাই একজাম্পল একজাম্পল ইজ বেটাৰ দেন প্ৰিচেপ্ট তাহানিৰ পৰা কৈছে নহয় উপদেশতকৈ আৰ্শীৰ গতিকে আৰ্শী আজি দেখুৱাই মোদী ডাঙৰে নিজেই কঠোৰ পৰিশ্ৰম কৰি সঠিক সিদ্ধান্ত সময়মতে লৈ সঠিক দিশৰ সন্ধান দিয়াৰ বাবে এশ চল্লিছ কোটি মানুহে এতিয়া সংগবদ্ধ হৈ ভাৰতবৰ্ষক অহা পঁচিছ বছৰৰ ভিতৰত আম্মনিৰ্ভৰ চেল্ফ ৰিলায়েন্স ইণ্ডিয়া হিচাপে গঢ় দিয়াৰ প্ৰতিজন ভাৰতীয় মনোবল আজি সেই দিশত গঢ় লৈ উঠিছে গতিকে এতিয়া ভাৰতবৰ্ষই সেই পাকৈত মই আকৌ কৈছোঁ স্মাৰ্ট ক্লাছ স্মাৰ্ট চিটি স্মাৰ্ট লাইক মানে ষ্টুডেণ্ট স্মাৰ্ট টিচাৰ্ছ স্মাৰ্ট চিটিজেন সেই পৰ্যায়লৈকে আজি ভাৰতবৰ্ষই ভাবিব পৰা আজি অৱস্থালৈ মোদী ডাঙৰীয়া আনিবলৈ সক্ষম হ'ল ডেট ইজ আই থিংক দ্য ৰিভলিউচনাৰী চেঞ্জেছ উই হেভ উইটনেছ ইন দ্য লাষ্ট নাইন ইয়াৰ্চন্যবাদ আপুনি খুব ধুনীয়াকৈ গোটেই কথাখিনি কৈছে কিন্তু তাৰ মাজতে আপুনি কৈছে যে আমি কেন্দ্ৰীয় নেতৃত্বক আমি সঠিক দিশ সঠিক পথ কিছুমান দেখুৱাবৰ কাৰণে কিন্তু আমি সকলোৱে আগবাঢ়ি আহিব লাগিব আৰু সেই ক্ষেত্ৰত আজি বিহুৰ দিনা নিশ্চয় অসমৰ ৰাইজে আপোনাৰ মুখলৈ চাই থাকিব যে উত্তৰ পূৰ্বাঞ্চলৰ সকলোবোৰ অভাৱ অভিযোগ উত্তৰ পূৰ্বাঞ্চলৰ সকলোবোৰ প্ৰয়োজনীয় কথা অসমৰ সকলোবোৰ প্ৰয়োজনীয় কথা আপুনি কেন্দ্ৰীয় নেতৃত্বৰ আগত সঠিক ৰূপত আৰু স্পষ্ট ৰূপত শক্তিশালী ৰূপত আপুনি তুলি ধৰিব পাৰিব ইতিমধ্যে আপোনাৰ পৰা তেনেধৰণৰ বহু কথাৰ প্ৰমাণ আমি পাইছোঁ কিন্তু আৰু বেছি যেন আমি আশা কৰিছোঁ আজিৰ এই বিহুৰ বতৰত আগন্তুক বছৰটোত যেন আমি আৰু বেছি পাওঁ আৰু শেহতীয়াকৈ আমি দেখা আপোনাৰ এটা তেনে প্ৰচেষ্টাৰ সফল ৰূপায়ণ হ'ল যে গংগা বিলাস আপোনাৰ মন্ত্ৰী বিভাগৰ জৰিয়তে আপুনি এটা কোনোদিন নোহোৱা কাম কৰিলে যে পঞ্চাছ দিনত বাৰাণসীৰ পৰা আহি ডিব্ৰুগড়লৈ এক পঞ্চাছটা টুৰিষ্ট স্পট মানে চুই আহি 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 বা এগৰাকী কোনো পৰ্যটকে পঞ্চাছটা মানে পৰ্যটন ক্ষেত্ৰ একেলগে আহি পাব পাৰিব আৰু সেই জাহাজখনে যেন এক বতৰা কঢ়িয়াই আনিছে অসম তথা উত্তৰ পূৰ্বাঞ্চললৈ এই যে গংগাবিলাস আৰু অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বৰ্ণিল সংস্কৃতি সম্ভাৰ এই সম্পৰ্কত আপুনি এই বিহুৰ বতৰৰ চিন্তাৰে কিদৰে ব্যাখ্যা আগবঢ়াব এটা কথা এই যে নদীৰ ব্যৱস্থা যিটো হয় ৰিভাৰ ছিষ্টেম এই ৰিভাৰ ছিষ্টেমটো মানুহে নিৰ্মাণ কৰা নহয় মানুহে ডেভেলপ কৰা নহয় প্ৰকৃতি কৰি প্ৰকৃতিয়ে হয় গতিকে ডেট ৱাজ দে নেচাৰেল ইউ ন' মুড অফ কানেক্টিভিটি ঠিক ইয়াৰ সদ্বৱহাৰ হোৱা নাছিল দুহেজাৰ চৈধ্যলৈকে ভাৰতবৰ্ষৰ চাৰিশখনতকৈ অধিক ডাঙৰ ডাঙৰ নদী আছে প্ৰায় চাৰে বিছ হাজাৰ কিলোমিটাৰ দৈৰ্ঘৰ সকলোবিলাক নদী যদি আপুনি মেজাৰ কৰে ইট গ'চ আপ টু টুৱেণ্টি থাউজেণ্ড ফাইভ হাণ্ড্ৰেড কিলোমিটাৰ এপ্ৰক্সিমেটলি কিন্তু ঊনৈছশ চৌৰাশী চনৰ পৰা আপ টু দুহেজাৰ চৈধ্যলৈকে আগৰ চৰকাৰবিলাকে নদীবিলাক বিশেষভাৱে অধ্যয়ন কৰা নাছিল গৱেষণা কৰা নাছিল আৰু নদীৰ বুকুত থকা সম্পদ সম্ভাৱনা শক্তিক আৱিষ্কাৰ কৰাৰ মানসিকতা নাছিল কোনো নীতিও নাছিল ফলত কি হ'ল প্ৰকৃতিয়ে প্ৰদান কৰা এই সুন্দৰ আমাৰ যাতায়ত ব্যৱস্থাটোক আমি সদব্যৱহাৰ কৰা নাছিল আৰু সস্তীয়া আটাইতকৈ মানে কষ্ট ইফেক্টিভ আৰু পলিউচন ফ্ৰী হয় কিন্তু ইউৰোপৰ নৰৱেৰ পৰা নেডাৰলেণ্ডৰ পৰা আৰম্ভ কৰি যিমানবিলাক আছে ইউৰোপৰ হয় ছিক্সটি পাৰ্চেণ্ট তাত তেখেতসকলে নদী ব্যৱস্থাটো ব্যৱহাৰ কৰে ফলত কি হ'ল তেখেতসকলে তাত তেখেতসকলৰ ইণ্টাৰ্নেল ট্ৰেড গ্ল'বেল ট্ৰেড সকলোতে তেখেতসকলে উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰি আহিছে ফলত তেখেতসকলৰ ৰাষ্ট্ৰৰ অৰ্থনীতি তেনে ৰূপত সবল হৈ উঠিছে কিন্তু ভাৰতবৰ্ষত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দায়িত্ব লৈ এই কথাবিলাক গভীৰভাৱে সূক্ষ্মভাৱে অধ্যয়ন কৰি গৰ্বষণা কৰি দেখিলে যে আমি নদীবিলাকক আমি সদ্বৱহাৰ কৰিব পাৰোঁ আৰু তেখেতে তেতিয়া দুহেজাৰ ষোল্ল চনত নেচনেল ৱাটাৰৱেজ এক্ট টু থাউজেণ্ড ছিক্সটিনৰ যোগেদি আগতে পাঁচখন আছিল কেৱল পাছৰ পৰা এতিয়া এশ এঘাৰখন হ'ল এশ এঘাৰখন হোৱাৰ পাছত টেকন' ইকনমিক ফিজিবিলিটি ষ্টাডি এণ্ড ডি পি আৰ যোগেদি ছাব্বিছখন নদী কাৰ্গো ভেচেল মুভমেণ্ট পেছেঞ্জাৰ ভেচেল মুভমেণ্ট তাত ফিজিবল বুলি সেই ৰিপৰ্টত ইতিমধ্যে উল্লেখ হ'ল ফলত কি হ'ল তাৰপাছত এই গোটেই নিৰণী ব্যৱস্থাটোৰ যোগেদি আমাৰ যাতায়ত মানে মালবাহী জাহাজ হওক যাত্ৰীবাহী জাহাজ হওক ৰিভাৰ ক্ৰুজ হওক কেনেধৰণে আমি ইয়াক সক্ৰিয় কৰি তুলিব পাৰোঁ ইয়াৰ যোগেদি কেনেধৰণে আমাৰ বিভিন্ন ৰাজ্যসমূহৰ নদীবিলাকৰ দুই দাঁতিত থকা গ্ৰাম্য অঞ্চলৰ ৰাইজে উৎপাদিত সামগ্ৰী নদীৰ ইপাৰৰ পৰা সিপাৰলৈ কম পইচাত কম সময়ত তেখেতসকলে সেইবিলাক প্ৰেৰণ কৰি পেলাই যাতে তাৰ পৰা অধিক উপাৰ্জন কৰিব পাৰে আৰু নদীৰ দুই দাঁতিত বসবাস কৰা মানুহৰ মাজত কালচাৰেল এচিমুলেশ্যন সংস্কৃতিৰ বিনিময় সংস্কৃতিৰ বিনিময় তাৰ উপৰি মানৱ সম্বন্ধ গতিকে আৰু পৰিৱেশৰ ক্ষেত্ৰতো সজাগ সচেতনতা এই গোটেই বিষয়বিলাকত জনসাধাৰণক এনেধৰণে সক্ৰিয় আৰু সজাগ কৰি তুলিলে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰে যাৰ ফলত আজি ভাৰতবৰ্ষত আপুনি শুনি ভাল পাব দুহেজাৰ চৈধ্যলৈকে আমাৰ ইনলেণ্ড ৱাটাৰৱেছ মানে নদীৰ যোগেদি ইনলেণ্ড ৱাটাৰৱেছৰ যোগেদি আমাৰ কাৰ্গো মুভমেণ্ট হৈছিল বিভিন্ন ধৰণৰ মালবাহী জাহাজবিলাকৰ মুভমেণ্ট হৈছিল কেৱল ছিক্সটিন মিলিয়ন মেট্ৰিক টন কিন্তু ন বছৰৰ ভিতৰতে এইটো প্ৰায় আঠাইছ বছৰ হয় সফলতাৰ এতিয়া ছিক্সটিন কিন্তু কেৱল ন বছৰৰ ভিতৰত দুহেজাৰ চৈধ্যৰ পৰা দুহেজাৰ বাইছৰ ভিতৰত আপুনি যদি চাই এশ আঠ মিলিয়ন মেট্ৰিক টন এশ আঠিয়ন মেট্ৰিক টন গতিকে নদীৰ যোগেদি লক্ষ লক্ষ জনতাই কেনেধৰণে ব্যৱসায় বাণিজ্য আগুৱাই নিবলৈ সক্ষম হৈছে আৰু যাত্ৰীবাহী জাহাজো তেখেতসকলে তাত ব্যৱহাৰ কৰি কম সময়ত কম পইচাত প্ৰদূষণমুক্তভাৱে এঠাইৰ পৰা আন ঠাইলৈ মানুহক অনা নিয়া কৰাৰ এটা সুযোগ লাভ কৰিছে আৰু শেহতীয়াকৈ আপুনি যিটো এম ভি গংগাভিলা আছে এই যাত্ৰাটোতো পৃথিৱীৰ বুকুত এটা ইতিহাস ৰচনা কৰা যাত্ৰা হ'ল বেনাৰছৰ পৰা ইয়াৰ পূৰ্বতে মানুহৰ মাজত প্ৰায়বিলাক মানুহবিলাকে কৈছিল আগতে যে ব্ৰহ্মপুত্ৰৰ গভীৰতা নাই ইয়াত ক'ত জাহাজ চলিব হয়নে গংগাৰো গভীৰতা নাই গংগা শুকাই গৈছে এনেধৰণে বহুত ধৰণৰ আনকি আমি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰে যেতিয়া তেৰ জানুৱাৰী তাৰিখে ফ্লেগ অফ কৰিলে তাৰপাছতো আপোনালোকে দেখিব বিভিন্ন বা বাতৰি ওলাল বহুত বিৰোধীও ক'লে ক'ত চলিব তাতে তাততো পানীয়ে নাই হয়নে কোনোবা নাই কোনোবা ঠাইত জাহাজ লাগি ধৰিব তেনেধৰণে আৰু ভাৰতবৰ্ষৰ বদনাম হ'ব বুলি ক'লে কিন্তু সত্যটো এইটোৱেই মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই লোৱা সঠিক সিদ্ধান্ত আৰু কাৰ্যব্যৱস্থাৰ বাবে আজি গংগাৰ পৰা সুদীৰ্ঘ তিনি হাজাৰ দুশ কিলোমিটাৰ পৃথিৱীৰ লংগেষ্ট ৰিভাৰ ক্ৰুজ ইউৰোপতো নাই আমেৰিকাত ইমান দীঘলীয়া যাত্ৰা পঞ্চাছ দিনৰ যাত্ৰা আৰু তাত বত্ৰিশগৰাকী ছুইজাৰলেণ্ডৰ পৰ্যটক আছিল বত্ৰিশগৰাকী আৰু এম ভি গংগা ভিলাজখনৰ বিশেষত্বটো এইটোৱেই এইখন জাহাজ ভাৰতবৰ্ষত নিৰ্মাণ কৰিছে মেক ইন ইণ্ডিয়া আত্মনিৰ্ভৰ ভাৰতবৰ্ষৰ এইটো এটা জলন্ত উদাহৰণ উদাহৰণ আৰু তাৰ ভিতৰৰ ইণ্টেৰিয়াৰ ডেক'ৰেশ্যনবিলাক চব ভাৰতবৰ্ষৰ ঐতিহ্য কৃষ্টি সংস্কৃতি তাত প্ৰদৰ্শিত কৰা সংকটিত কৰা হৈছে গতিকে দিছ ইজ দ্য ইউ ন' ৰিফ্লেকশ্যন অফ চেল্ফলায়েন্স ইণ্ডিয়া তাৰপাছত বাংলাদেশৰ প্ৰটোকল ৰোডটো অতদিনে বন্ধ আছিল পূৰ্বৰ চৰকাৰে এইবিলাক বেছি উদ্যোগ নলৈছিল অৰ্থাৎ ইংৰাজৰ সময়ত মানে আমাক পূৰ্বৰ যিবিলাক অপাৰেটৰে কৈছে যে ডিব্ৰুগড় মোহনা ঘাটৰ পৰা প্ৰায় পাঁচশ দৈনিক কাৰ্গ' ভেচেন চলিছিল কেলকাতা প'ৰ্টলৈ এটা সময়ত ইংৰাজৰ শাসনকালত ইমান সক্ৰিয় আছিল আৰু ব্ৰহ্মপুত্ৰই তেতিয়া মূল মানে মোড অব ট্ৰাঞ্চপৰ্টেশ্যন আছিল হয়নে যাতায়তৰ বাবে উত্তৰ পূৰ্বাঞ্চলৰ সমগ্ৰ সামগ্ৰীবিলাক কলকাতা পৰ্টলৈ কঢ়িয়াই নিওঁতে এই ব্ৰহ্মপুত্ৰৰ জলপথটো সৎ ব্যৱহাৰ কৰা হৈছিল আৰু তাৰ পাছত কলকাতা প'ৰ্টৰ পৰা বিবাহৰ বিভিন্ন ঠাইলৈ ৱৰ্ল্ডৰ বিভিন্ন গ্লবেল ডেষ্টিটেশ্যনলৈ গুচি গৈছিল এতিয়া মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া এই পৰিকল্পনাটো এইকাৰণেই কৰিলে যে তেখেতে যিহেতু এক্ট ইষ্ট পলিচিৰ কথা কৈছে উত্তৰ পূৰ্বাঞ্চলৰ বাবে সক্ৰিয়তাৰে কাম কৰা ইয়াৰ পূৰ্বতে আছে লুক ইষ্ট পলিচি উত্তৰ পূৰ্বাঞ্চলে চোৱা বুলি কোৱা আছিলে কাম কৰা বুলি কোৱা নাছিল এতিয়া কৈছে এক্ট টু ইউল হেভ টু ট্ৰাঞ্চফৰ্ম এক্ট ইন টু একচন আৰু গতিকে একশ্যনৰ বাবে এই পৰিকল্পনা হাতত লোৱাৰ ফলত আজিৰ তাৰিখত উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰ মুকলি হ'ল জলপথেদি এতিয়া ডিব্ৰুগড়তো এতিয়া আমাৰ এটা ৰিভাৰ পৰ্ট বনিব অলপতে এই কাম আৰম্ভ হ'ব গতিকে অৰ্থাৎ ব্ৰহ্মপুত্ৰই দি এতিয়া আমি আমাৰ উৎপাদিত উত্তৰ পূৰ্বাঞ্চলৰ আটোখন ৰাজ্য লগতে চুবুৰীয়া ৰাষ্ট্ৰ ভূটান নেপালী সকলোবিলাকৰ পৰা সামগ্ৰীবিলাক ব্ৰহ্মপুত্ৰ জলপথেদি এতিয়া গৈ পেলাই পৃথিৱীৰ বিভিন্ন ঠাইলৈ পঠিয়াব পাৰিব আৰু আটাইতকৈ ডাঙৰ ইণ্ডিয়া যিখন ভেচেল এক্ট পাছ হ'ল ভেচ ভেচেল পাঠ হোৱাৰ ফলত পূৰ্বতে কি হ'ল আমাৰ ৰাষ্ট্ৰীয় জলপথবিলাক থাকিলেও পূৰ্বৰ আইনখনৰ মতে আমাৰ এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যত প্ৰৱেশ কৰোঁতে অনুজ্ঞাপত্ৰ ল'ব লগা হৈছিলে এতিয়া এখন পাৰ্মিটতে আপুনি ডিব্ৰুগড়ত যদি এখন পাৰ্মিট লয় তেতিয়াহ'লে ৰাষ্ট্ৰীয় জলপথত আপুনি যিকোনো সময়তে প্ৰৱেশ কৰিব পাৰে আপোনাক আকৌ সুকীয়াকৈ পাৰ্মিশ্যন দৰকাৰ নাই এই ব্যৱস্থাটো প্ৰৱৰ্তন কৰা হৈছে অৰ্থাৎ নতুন নতুন ব্যৱস্থাৰ যোগেদি ব্যৱসায়িক ক্ষেত্ৰত এটা ডাঙৰ ডাঙৰ এটা সুবিধা সুবিধা ভাৰতবৰ্ষৰ জনগণৰ হাতত তুলি দিয়া হৈছে গতিকে ইয়াৰ উপৰিও এতিয়া এক্ট ইষ্ট পলিচিৰ যোগেদি আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহে তেখেতসকলৰ উৎপাদিত সামগ্ৰী যদি তেখেতসকলে ভাবে যে আমি আমেৰিকাত বিক্ৰী কৰোঁ আমেৰিকাত আমাৰ উৎপাদিত সামগ্ৰীৰ যথেষ্ট চাহিদা আছে ইউৰোপত আছে হয়নে গতিকে সেই কথাটো আগতে ভাবিব পৰা নাছিল যে আমি পঠিয়াম কেনেকৈ বস্তু এতিয়া ব্ৰহ্মপুত্ৰৰ এই জলপথটোৱে সেই কথাটো সম্পূৰ্ণৰূপে স্পষ্ট কম দামতে পঠিয়াব পাৰিম নেমু টেঙা আমি কম খৰচত পঠিয়াব পাৰিম আৰু আটাইতকৈ ডাঙৰ কথা হৈছে লোকেল এণ্টাৰপ্ৰিনাৰশ্বিপ আৰু ক্ৰুজটো ৰিভাৰ ক্ৰুজ অৰ্থাৎ ক্ৰুজ কেইবাবিধৰো আছে এক লাকজৰী ক্ৰুজ এডভেঞ্চাৰছ ক্ৰুছ এক্সপিডিচন ক্ৰুজ বাজেট ক্ৰুজ হয়নে এতিয়া পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ পৰা ধৰক আমেৰিকাৰ পৰা পেচিফিক অ'চেন দৰে আহি পেলাই তাৰপিছত আটলান্তিক অ'চেনৰ যোগেদি আহি ভাৰত মহাসাগৰত প্ৰৱেশ কৰি পেলাই আকৌ বংগোপসাগৰত আৰৱ সাগৰত আহি পেলাই বিভিন্ন পৰ্যটকসকল আহে তেখেতৰ পৰা ছমাহ সাত মাহলৈকে ওলাই আহে লাকজৰী ক্ৰুজ আছে এডভেঞ্চাৰছ ক্ৰুছো আছে এক্সপিডিচন ক্ৰুছো আছে বাজেট ক্ৰুজো আছে এতিয়া আমাৰ জলপথ এফালে কষ্টেল শ্বিপিং অৰ্থাৎ গুজৰাটৰ পৰা একেবাৰে বেংগললৈকে এই যিটো কষ্টেল সাগৰীয় উপকূলত সাত হাজাৰ পাঁচশ কিলোমিটাৰ দৈৰ্ঘ ইয়াক এতিয়ালৈকে আমি সঠিকভাৱে ব্যৱহাৰ কৰা নাই মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এতিয়া যিবাৰ বাজেটত আপোনালোকে দেখিছে কষ্টেল শ্বিপিং পেলাই উল্লেখ কৰা হৈছে অৰ্থাৎ এইবাৰ গ্ৰীণ বাজেট প্ৰস্তুত কৰা হৈছে গ্ৰীণ বাজেট উপস্থাপন কৰা হৈছে ইয়াৰ যোগেদি লক্ষ্য এইটোৱে কৰা হৈছে যে ভাৰতবৰ্ষখনক যদি আমি ইয়াত কাৰ্বন ইমিশ্যন কমাব লগা হয় কাৰ্বনমুক্ত ভাৰতৰ যিটো সপোন দুহেজাৰ সত্তৰ যিটো সত্তৰ নেট জিৰ' দুহেজাৰ সত্তৰ যিটো নেট জিৰৰ লক্ষ্য আছে সেই লক্ষ্যত উপনীত হ'ব লগা হ'লে এতিয়াই প্ৰায় আমি গ্ৰীণ ট্ৰাঞ্চপৰ্ট ইণ্ট্ৰডিউছ কৰিব লাগিব গ্ৰীণ পৰ্ট গ্ৰীণ শ্বিপিং গ্ৰীণ ৰেলৱে গ্ৰীণ লাইকানৰ ট্ৰাক মানে গ্ৰীণ ৰোড গতিকে গ্ৰীণ যিটো ব্যৱস্থা মূল লক্ষ্য হৈছে পলিউচন ফ্ৰী এনভাইৰমেণ্ট এটা ক্ৰিয়েট কৰা আৰু গতিকে সেই দিশেৰে ভাৰতবৰ্ষৰ জনগণক সুস্থ কৰি ৰখা পৰিৱেশটো সংৰক্ষিত কৰা আৰু লগতে মানুহক উপাৰ্জনৰ ক্ষেত্ৰত অধিক কাৰ্যক্ষম কৰি তোলাৰ বাবে যিবিলাক ব্যৱস্থা প্ৰৱৰ্তন কৰা হৈছে আপুনি ৰেলৱে নেটৱৰ্ক হওক আজি এভিয়েশ্যন চেক্টৰত এয়াৰ নেটৱৰ্ক হওক বা আপুনি ৰোড নেটৱৰ্ক হওক বা আপুনি ৱাটাৰৱেজ হওক সকলো দ্য অল মোড অফ কানেক্টিভিটি হেজ বিন এনহান্স ইন চাচ এ মেনাৰ ইট হেজ বিন মডাৰ্ণাইজ ইন চাজ এ মেনাৰ ডেট নাও দ্য চিটিজ অফ দি কাণ্ট্ৰি হেজ গট দ্য একচেছ টু দ্য লেটেষ্ট কাইণ্ড অফ কাইণ্ড অফ ফেচিলিটিজ টু এনহান্স ডেয়াৰ কেপাচিটি বিল্ডিং ইফিচিয়েঞ্চি এক্সেট্ৰা একচেট্ৰা তাৰমানে আপুনি কোৱা গোটেই কথাটো হ'ল যে আমাৰ এই যে যোগাযোগৰ যিটো ব্যৱস্থা সেই ব্যৱস্থাটো যদি ঠিক কৰি দিওঁ তাৰমানে ৰাইজৰ সংস্কৃতিৰ বিনিময় হ'ব সকলো ব্যৱসায় প্ৰসাৰিত হ'ব সকলো ধৰণৰ হ'ব ছাৰ এই মানে উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ ডাঙৰ কথা হৈছে কি অৰুণাচল এখন ডাঙৰ ৰাজ্য উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত হয় তাত এখন জিলাৰ পৰা আন এখন জিলালৈ যোৱা আগতে ৰাস্তাই নাছিল মানুহবিলাক যদি টাউনৰ পৰা মানুহ আহিব লগা হয় টাউনৰ পৰা ইটানগৰ যাব লগা হ'লে তেখেতৰ যাব নোৱাৰে তেজপুৰলৈ যাব লগা হয় আকৌ এফালে যদি আপোনাৰ দেওমালি যাব লগা হয় ডিব্ৰুগড়ত যাব লগা হয় তিনিচুকীয়াৰ দি যাব লগা হয় এতিয়া ট্ৰেন্স অৰুণাচল ট্ৰেন্স অৰুণাচল প্ৰদেশ আৰু ইয়াৰ উপৰিও বিভিন্ন ধৰণৰ ৰাস্তা পদূলি নিৰ্মাণ হোৱাৰ বাবে এতিয়া অৰুণাচলৰ মানুহবিলাকৰ মনোবল বাঢ়ি গ'ল তেখেতসকলে এতিয়া আত্মনিৰ্ভৰ অৰুণাচল নিৰ্মাণ কৰাৰ বাবে তেখেতসকল সংকল্পবদ্ধ ঠিক মিজোৰাম মিজোৰামৰ ৰাইজলৈকে কোনোবাই ভাবিছিল ন সপোনত ৰেলৱে লাইন যাব বুলি পেলাই কোনোবাই ভাবিছিল নে ছিকিমৰ গেংকটকলৈকে একদম পাহাৰৰ ওপৰলৈকে ৰেলৱে লাইন যাব সুৰংগ নিৰ্মাণ কৰি কৰি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সকলোকে যাতায়তৰ যোগাযোগ ব্যৱস্থা ইমান প্ৰবল ৰূপত দিছে এতিয়া ফলত মানুহৰ আত্মবিশ্বাস দুগুণ বৃদ্ধি হৈছে কেপাচিটি বিল্ডিং হৈছে ইফিচিয়েঞ্চি বাঢ়িছে আৰু মানুহবিলাকে তাৰ ফলত এই ক্ষেত্ৰত কোনো সন্দেহ নাই গতিকে সেইকাৰণে পৃথিৱীৰ বুকুত যাতায়াত যেতিয়ালৈকে সেইকাৰণে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কয় যে উইডাউট ট্ৰাঞ্চফৰ্মেশ্যন দেৰ ইজ ন' ট্ৰাঞ্চফৰ্মেশ্যন হয় সঁচা কথা ট্ৰাঞ্চফৰ্টেশ্যনটো যদি ঠিক নহয় ট্ৰাঞ্চফৰ্মেশ্যন হ'বই নোৱাৰে গতিকে আজি উত্তৰ পূৰ্বাঞ্চল সেইকাৰণে ভাৰতবৰ্ষৰ বুকুত অন্যতম চৰ্চাৰ বিষয় হয় হয় সেইকাৰণে চৰ্চাৰ বিষয় হৈছে এতিয়া উত্তৰ পূৰ্বাঞ্চলে অতদিনে এই যাতায়তৰ যোগাযোগৰ পৰা বঞ্চিত হোৱাৰ কাৰণে পিছ পৰি আছিলে এতিয়া যিটো ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ পাছত এতিয়া উত্তৰ পূৰ্বাঞ্চলৰ পাছলৈ নাচায় মই নিজেই দেখা নহয় লৈ থাকিব লগা নাই এতিয়া উত্তৰ পূৰ্বাঞ্চলৰ ল'ৰা ছোৱালীবিলাক এতিয়া পাই থাকোঁ দিল্লীত বিভিন্ন ঠাইত অধ্যয়ন কৰি আছে এনি পাৰ্ট ৱেডাৰ ইজ ফ্ৰম মণিপুৰ ৱেডাৰ ইজ ফ্ৰম লাইক মেঘালয়া নাগালেণ্ড অৰুণাচল প্ৰদেশ মিজোৰাম ত্ৰিপুৰা আছাম ইমান কনফিডেণ্টলি কথাবিলাক কয় ইমান ব্ৰাইট ফেছেছ সিহঁতৰ গতিকে এতিয়া উত্তৰ পূৰ্বাঞ্চলে সেই শক্তি প্ৰদৰ্শন কৰাৰ যাত্ৰা আৰম্ভ কৰিলে ছাৰ আপুনি খুব ব্যস্ত আপোনাক খুব দীঘলীয়াকৈ প্ৰশ্ন নকৰোঁ কিন্তু এটা কথা মোৰ জানিবলৈ মন গৈছে আজি এই বিহুৰ বতৰত আপুনি ত্ৰিছ বছৰ আপোনাৰ ৰাজহুৱা জীৱনৰ অভিজ্ঞতা আপুনি বিভিন্ন ধৰণৰ সমাজখনক দেখিছে আপোনাৰ সপোনৰ অসমখন আজি এই বিহুৰ বতৰত আমি জানিবলৈ মন গৈছে আপোনাৰ সপোনৰ অসমখন কেনেধৰণৰ অসম এখন আপুনি বিচাৰে নাই অসমতো বৰ ধুনীয়া আমাৰ ৰাজ্যখন আৰু উত্তৰ পূৰ্বাঞ্চলেহে ধুনীয়া আৰু ইয়াতে নেচাৰেল যিটো বিউটি আছে মই এইটোৱেই বিচাৰোঁ যে অসমৰ প্ৰাকৃতিক সৌন্দৰ্য অটুত থাকক প্ৰকৃতিৰ বুকুতে আমি ধূলি মাকুতিৰে খেলি ধূলি ডাঙৰ হৈছোঁ আৰু প্ৰকৃতি ধৰিত্ৰ্যায় বুলি কয় নহয় সেইকাৰণে বৰ হৃদয়ে লাগি যায় এইটো কথা ধৰিত্ৰিয়াই ভূপেন দাই যে গাই গৈছে ধৰিত্ৰ আই মানে পৃথিৱীখনক মাতৃ আখ্যা দিয়া হৈছে আৰু মাতৃ সদায় পুত্ৰ কইনাক মৰম কৰে সুখে দুখে হৃদয়ত স্থান দিয়ে গতিকে সেইগৰাকী মাতৃক আমি যাতে সদায় সঠিকভাৱে আমি যাতে মৰম চেনেহৰ মাজেৰে জীয়াই ৰাখিব পাৰোঁ তাৰ বাবে প্ৰতিজন অসমীয়াই প্ৰতিজ্ঞাবদ্ধ হ'ব লাগিব সংকল্পবদ্ধ হ'ব লাগিব কাৰণ প্ৰকৃতিৰ বুকুতেই উৎপত্তি হৈছে আমাৰ কৃষ্টি সংস্কৃতি সভ্যতা এইটো বেলেগৰ পৰা পোৱা নহয় প্ৰকৃতি লৈয়ে হৈছে প্ৰকৃতিক লৈয়ে হৈছে আজি আপুনি বহাগ বিহু বুলি কওক মাঘ বিহু বুলি কওক কাতি বিহু বুলি কয় এটা আমাৰ আপুনি অনুষ্ঠান দেখাই দিয়ক এটা আমাৰ প্ৰকৃতি বৰ্জিত একো নহয় একোৱেই নহয় গতিকে সেইকাৰণে মই সদায় বিশ্বাস কৰোঁ প্ৰকৃতি প্ৰাণী প্ৰাণী আৰু প্ৰাণ প্ৰকৃতি আপুনি শুনিব দেই কথাটো অসমৰ ৰাইজকো মই কৈছোঁ শ্ৰদ্ধা সহকাৰে প্ৰকৃতি প্ৰাণী অৰ্থাৎ প্ৰকৃতিৰ অবিহনে প্ৰাণী জীয়াই থাকিব নোৱাৰে সেইকাৰণে প্ৰাণী আমি প্ৰাণীবিলাক প্ৰকৃতিক আদৰ কৰিব লাগিব স্নেহ কৰিব লাগিব আৰু পানী আৰু প্ৰাণ পানীটো আমাৰ ব্ৰেইনত নাইণ্টি পাৰ্চেণ্ট আমাৰ আছেই ডাক্তৰ ডাঙৰীয়া আৰু এইট্টি পাৰ্চেণ্টৰ হয়নে গতিকে পানীৰ অবিহনে কোনো প্ৰাণ থাকিবই নোৱাৰে সজীৱ হৈ থাকক সক্ৰিয় হৈ থাকক য'ত যিখিনি সভ্যতা সংস্কৃতি গঢ় লৈ উঠিছে ভূপেন দাৰ ভাষাৰে মানুহে মানুহৰ বাবে মানৱীয় অনুভূতিৰে আমি কাম কৰিব লাগিব জীয়াই থাকিব লাগিব নহয় এখন সমন্বয় সমাজ য'ত সমন্বয় আছে তাতেই শক্তি আছে তাতেই শান্তি আছে ক'তো কোনো যেন বিভেদ নাই বিভেদ নাই বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম কথাটো কৈয়ে ভাল লাগি যায় নহয় একাকাৰ হৈ যোগে যোগে স্বৰ্গলৈ চাওলুং চুকাফাই সেইখন বৰ অসম গঢ় দিবৰ বাবেইতো প্ৰতিজ্ঞাবদ্ধ হৈছিল হয়নে আৰু সেইখন বৰ অসম নিৰ্মাণ কৰাৰ ক্ষেত্ৰত সাংস্কৃতিকভাৱে আধ্যাত্মিকভাৱে সবল কৰাৰ সামাজিকভাৱে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে যি যাত্ৰা আৰম্ভ কৰিছিল যি অমৰ বাণীৰে অসমীয়া সমাজখনক আধ্যাত্মিক প্ৰৱলতা বৃদ্ধি কৰিছিল পৰৱৰ্তী সময়ত কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা নট্যৰ্য ফণি সমাৰ ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালা আৰু সুধাকণ্ঠ ডঃ ভূপেন হাজৰিকাৰ ভাৰতৰত্ন কিমান সুন্দৰভাৱে গীতেৰে কথাৰে সৃষ্টিৰে অসমীয়া সমাজখনৰ সৌন্দৰ্যটো বৰ্ণনা কৰি গৈছে অসমীয়া সমাজৰ বিশালতা সৰলতা নম্ৰতা ভদ্ৰতা শালীনতা আন্তৰিকতা এই সকলো চৰিত্ৰটো ইমান সুন্দৰভাৱে মূল্যাংগন কৰি গৈছে সেইখন সমাজ সদায় মই বিচাৰোঁ থাকক জীয়াই থাকক ন বিহুৰ বতৰ সেইকাৰণে আপোনাৰ ব্যক্তিগতভাৱে এটা জাষ্ট ৰেপিড ফায়াৰক আপুনি কেতিয়াবা বিহু নাচি পাইছেনে পাইছো কিয় নাপাম মুলুক গাঁৱত জন্ম আমি অনবৰতে বিহু আহিলে মানে আমাৰ কি হয় মূল বিহু যিদিনা হ'ব গৰু বিহু মানুহ বিহু হয়নে ইয়াৰ আগতে আমাৰ পালি বিহু হয় আচ্ছা গছৰ তলত আমি পোন্ধৰ দিন প্ৰশিক্ষণ হয় আমাৰ হয় পোন্ধৰ দিন বা বিছ দিনৰ পৰা আৰম্ভ হয় সন্ধিয়া সময়ত আমাৰ জ্যেষ্ঠসকলো আহে আমি কনিষ্ঠবিলাকো যাওঁ তাৰপিছত বাঁহৰ তলত জুই জ্বলাই বা চাকি তাকি লগাই পেলাই ঢোল পেঁপা গগনা পেলাই তাত প্ৰশিক্ষণ হৈ থাকে জ্যেষ্ঠসকলে শিকায় তেনেধৰণে তাত প্ৰায় তিনি চাৰি ঘণ্টা কেনেকৈ নাচিব লাগে কেনেকৈ গাব লাগে সেই প্ৰশিক্ষণটো আমি গাঁৱৰ একদম মানে যিটো গাঁৱলীয়া ষ্টাইলত তাত কোনো আধুনিকৰণ নাই আৰু গাঁৱলীয়া ষ্টাইলত গীত মাতলতাৰে সকলো সৰলতা একদম প্ৰকৃতিৰ লগত পোনপটীয়া সম্বন্ধ থকা গীত মাত বিলাকত তেনেকে ৰচনা হয় কোনোবাই মহ চৰাবলৈ গৈছে পেপাটো বজাই থাকোতে হঠাৎ তেওঁৰ এটা কলি মনলৈ আহিল আৰু তাৰ ওপৰত ৰচনা কৰিলে এটা গীত কোনোবাই এজনে সুৰ দিলে এনেধৰণে মানে

ভাবিব নোৱাৰা আপুনি তাৰ পিছত আৰু এটা কথা কওক আপুনি নাচনী ভাল পায় নে ঢুলীয়া ভাল পায় নে চবকে ভাল পাওঁ নাচনী বুলি নহয় নাচনী অকলে কেনেকে ভাল লাগে মানে কাক ভাল লাগে নাচনীৰ নাচ ভাল লাগে নে ঢুলীয়াৰ

গতিকে নাচনীৰ সাধনা লাগিব আৰু তেখেতসকলৰ যিটো কেমেষ্ট্ৰি হয়নে এইটো যিটো মিলিব লাগিব আণ্ডাৰষ্টেণ্ডিং বুলি কয় ন সেইটো হলিষ্টিক ৱৰ্কিং ৰিলেচনশ্বিপ ৱৰ্কিং টুগেদাৰ অন দিব লাগে গতিকে তেনেধৰণৰ কথা বিহুৰ জলপান আপুনি কি খাই ভাল পায় মানে এই বহাগৰ বিহুত সান্দহ দৈৰে খাই ভাল পায় নে পুৰি ভাজি নাই নাই এইটো ভাল লাগে এই টেঙা ঘাটত খুব ভাল চিৰা পায় টেঙা খাটৰ চিৰাটো খুব ভাল লাগে আকৌ দেই বহুত চিৰা মই খাইছো কিছুমান চিৰা ভাল নালাগে এই বগা বগা হৈ আপুনি টেঙা দৈ দি খায় নে মিঠা দৈ নাই নাই এইটো মিঠা দৈটো ভাল লাগে মিঠা দৈ আৰু কিছুমান গুড় আছে ৰঙা গুড়টো সেই বগা গুৰটো নহয় য'ত নেকি হেৰি দিয়ে যে চ'দা দিয়ে সেইটো নহয় এইটো নহয় এই ৰঙা গুড়টো আৰু টেঙা ঘাটৰ ম'হৰ <laughs> <laughs>

পৃথিৱীত তেখেতসকলৰ বেছ শ্ৰেষ্ঠ গুৰুতো কোনো নাই আদি গুৰু জন্মদাতা হয়নে সেইটো মা দেউতাক সেৱা কৰোঁ বহুত বহুত ধন্যবাদ ছাৰ আপুনি বৰ সুন্দৰকৈ আমাক সময়খিনি দিলে আপুনি বৰ ধুনীয়াকৈ আপোনাৰ কথাখিনি ক'লে অসমৰ ৰাইজে নিশ্চয় আপোনাৰ এই কথাখিনি শুনি উপকৃত হ'ব আমোদো পাব সকলো ৰাইজলৈ পুনৰ নমস্কাৰ জনাইছোঁ ধন্যবাদ ছাৰ নমস্কাৰ